হেল্ল' বন্ধুসকল আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি ই ভি এছৰ গুৰুত্বপূৰ্ণ টপিকছ এটা লৈছোঁ যিটোত আমি আলোচনা কৰিম যিটো এগ্ৰিকালচাৰ বা এগ্ৰ' ফৰেষ্ট্ৰী বুলিও ক'ব পাৰি আমি যিটো হ'ল টংগীয়া ছিষ্টেম টংগীয়া বুলিও ক'ব পাৰি কিছুমানে টংগীয়া বুলিও কয় সেইটো চিষ্টেমৰ ওপৰত আজিৰ আলোচনাটো হ'ব ইয়াৰ আগতে আমি মানে ফাৰ্মিঙৰ ওপৰত মানে এগ্ৰিকালচাৰৰ ওপৰত বহুখিনি ভিডিঅ' আপোনালোকৰ মাজলৈ তুলি থোৱা চেষ্টা কৰিছিলো যেনেকুৱা কণ্টুৰ ফাৰ্মিঙে আমাৰ ফাৰ্মিং হৈ গৈছে

ত' কথা হ'ল ইয়াতে মানে এটা প্লট লোৱা হয় মানে খেতিৰ বাবে ধৰা হ'ল এইটো এটা প্লট লোৱা হৈছে এই প্লটত এনেকুৱা ছিষ্টেমত খেতিখিনি কৰা হ'ব যিখিনিত মানে যিটো অৰণ্যভূমি মানে অৰণ্য অৰণ্যৰ যিখিনি গছ বন মানে গছ লগোৱা হয় ইয়াতে চাব এনেকুৱাকৈ এই শাৰী আছিল আমাৰ গছ ইয়াতে গছ লগোৱা হ'ব প্লান্ত ইয়াতে আকৌ এটা শাৰী গছ লগোৱা হ'ব ইয়াতো এটা ইয়াতে এনেকৈ গছ লগোৱা হ'ব মানে এইখিনিত গছ লগোৱা হ'ল আৰু মাজত যিখিনি ঠাই থাকিল এইখিনিত মানে খেতি কৰা হয় শস্যৰ খেতি কৰা হয় তো এনেকুৱা ছিষ্টেমত যিটো খেতি কৰা হয় সেইটোৱে হ'ব টগিয়া ছিষ্টেম আপোনালোকক স্ক্ৰীণত আমি দেখুৱাই আছোঁ স্ক্ৰীণত নিশ্চয় আপোনালোকে দেখা পাই আছে এনেকুৱা ধৰণে আমি এই কৃষি পদ্ধতি কৰিব পাৰোঁ তো এইটো হ'ল একচুৱেলি ফৰেষ্ট মেনেজমেণ্ট মানে যাতে অৰণ্য যাতে কমি নাযায় অৰণ্য ব্যৱস্থা কৰা হয় আৰু তাৰ মাজে মাজে এনেকুৱাকৈ কৃষি ব্যৱস্থাটোও কৰা হয় মানে শস্যৰ উৎপাদন তাৰ লগতে মানে গছ গছনিৰো প্লানটেশ্যন কৰা হয় তো ইয়াতে এটা ভূমিত তিনিৰ পৰা চাৰি বছৰলৈকে খেতি কৰা হয় এটা ভূমিত তিনিৰ পৰা চাৰি বছৰলৈকে খেতি কৰা হয় তাৰমানে কথাটো হ'ল যে এই যে মাজে মাজে যে আমি প্লানটেশ্যন কৰিছোঁ মানে গছ ৰুই দিলোঁ গছখিনি যেতিয়ালৈকে ডাঙৰ নহ'ব মানে এটা সময় আহিব গছখিনিয়ে ডাঙৰ হ'ব আৰু এই দুটা ক্ষেত্ৰ অৰ্থাৎ ইয়াত যিখিনি গছ আছে আৰু ইয়াত যিখিনি গছ আছে দুটা গছৰ ছাঁ যেতিয়া আহি মাটিখিনি মানে ঢাকি পেলাব মানে ওপৰৰ পৰা সূৰ্যৰ তাপটো পৃথিৱীত মানে মাটিভাগত নাহে তেনেকুৱা সময় আহোঁতে অৰ্থাৎ তিনি চাৰি বছৰমান লাগি যায় সেই সময়লৈকে এই খে মাটিখিনিত খেতি কৰা হয় তো এই চিষ্টেমটোকে কোৱা হ'ব মানে টগীয়া ছিষ্টেম অৰ্থাৎ এগ্ৰ ফৰেষ্ট বুলিও আমি ক'ব পাৰি যিটো এক্সুৱেলি হ'ল ফৰেষ্ট মেনেজমেণ্টৰ এটা চিষ্টেম টগীয়া ছিষ্টেমটো আচলতে এলিক্ৰপিং আমি ইতিমধ্যে এলিক্ৰপিং তাৰপিছত আমি আলোচনা কৰিছিলোঁ শ্বিফটিং শ্বিফটিং কাল্টিভেশ্যন ত' এল ই ক্ৰপিং আৰু শ্বিফ্টিং কাল্টিভেশ্যন শ্বিফ্টিং কাল্টিভেশ্যনৰ বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিছোঁ যিটো জি জুম কাল্টিভেশ্যন বুলি আমি আলোচনা কৰিছিলোঁ তো আপোনালোকে চাব পাৰে আমাৰ এইটো চেনেলতে ভিডিঅ' দিয়া আছে তো ইয়াতে আমি এল ই ক্ৰপিং আৰু শ্বিফ্টিং কাল্টিভেশ্যন কৈছোঁ এই শ্বিফ্টিং কাল্টিভেশ্যনৰে এটা মানে মডিফাই ৰূপ হ'ল টগিয়া ছিষ্টেম তো মনত ৰাখিব টগীয়া ছিষ্টেমটো মানে অতি পুৰণি এটা কৃষি ব্যৱস্থা যি পুৰণি কৃষি ব্যৱস্থাটো যিটো শ্বিফ্টিং কাল্টিভেশ্যন বুলিও আমি ক'ব পাৰি মানে আগতে আমি শ্বিফটিং শ্বিফটিং কাল্টিভেশ্যনৰ বিষয়ে আলোচনা কৰিছিলোঁ বা আপোনালোকে নিশ্চয় অৱগত সেই শ্বিফ্টিং কাল্টিভেশ্যনৰে এটা মডিফাই ৰূপ হ'ল আমাৰ টগীয়া যিটো ছিষ্টেম আছে তো বন্ধুসকল নিশ্চয়কৈ আপোনালোকে গম পালে যে শ্বিফ্টিং কাল্টিভেশ্যনটো কেনেকুৱা আছিল শ্বিফ্টিং কাল্টিভেশ্যন আছিল যে মানে আমি এই শ্বিফ্টিং কাল্টিভেশ্যনত এটা মাটি মানে গছ গছনিখিনি কাটি দিয়া হৈছিল তাৰপিছত জুই লগাই পুৰি দিয়া হৈছিল তাৰপিছত তাতে মাটিখিনি মানে শস্যৰ খেতিৰ বাবে উপযুক্ত হিচাপে সজাই লোৱা হৈছিল কেইবাটাও বছৰ কৰাৰ পিছত সেই মাটিখিনি এৰি পুনৰাই আন এটা ঠাইত গুচি যোৱা হৈছিল ঠিক তেনেকুৱা এই টকিয়া ছিষ্টেমতো কি কৰা হয় তিনি চাৰি বছৰ মানে তিনি চাৰি বছৰমান এটা ঠাইত খেতি কৰাৰ পিছত যেতিয়া প্লানটেশ্যন অৰ্থাৎ গছ গছনিখিনি ডাঙৰ হৈ যায় আৰু গছ গছনিৰ ঘনত্বটো বৃদ্ধি পাই যায় তেতিয়া সেইখিনি ঠাই এৰি পুনৰাই নতুনকৈ একেটা চিষ্টেমতে বেলেগ এটা ঠাইত খেতি কৰিবলৈ লোৱা হয় তো যাৰ বাবে মানে শ্বিফ্টিং কৰা হয় এটা লেণ্ডৰ পৰা কৃষি ব্যৱস্থাটো শ্বিফ্টিং কৰি আন এটা লেণ্ডলৈ যোৱা হয় যাৰ বাবে এইটোকো আমি এক প্ৰকাৰৰ শ্বিফ্টিং কাল্টিভেশ্যন শ্বপিং বুলি ক'ব পাৰি তো ইয়াতে চাব আমি টগ্ঞা লিখিছোঁ টগীয়াটো একচুৱেলি কিহৰ পৰা উদ্ভৱ হৈছে বা ইয়াৰ অৰ্থ কি কোনখিনি লেংগুৱেজৰ পৰা এইটো আহিল যাৱতীয় কথাখিনি জানিম টগীয়া ইয়াক আমি যদি ভাঙো তেনে তেনেহ'লে দুটা পাৰ্ট কৰিব পাৰি টি এ ইউ এন জি টং এইটো এটা আৰু এটা হ'ল ইয়া এই দুটা ভাগত বিভক্ত কৰিব পাৰি এই টং মানে হ'ল হিল এই চাই ডবল এল হিল মানে পাহাৰ বা পৰ্বত আৰু ইয়া মানে হ'ল কাল্টিভেশ্যন কাল্টিভেশ্যন ত' ইয়াতে এইখিনিৰ দ্বাৰা আমি বুজিব পাৰোঁ যে টগিয়া টগিয়া মানে হ'ল পাহাৰত কৰা কাল্টিভেশ্যন বা শস্য ত' এই টগিয়া শব্দটো আহিছে বাৰ্মিছ শব্দ বাৰ্মিছ লেংগুৱেজৰ পৰা বাৰ্মিছ বাৰ্মিছ লেংগুৱেজ অৰ্থাৎ ব্ৰহ্মদেশৰ যিটো ভাষা এই বাৰ্মিছ লেংগুৱেজৰ পৰা আহিছে টগিয়া মনত ৰাখিব টগিয়াটো আহিছে বাৰ্মিছ লেংগুৱেজৰ পৰা যিটো ট টং অৰ্থ হ'ল হিল আৰু ইয়াৰ শব্দৰ অৰ্থ হ'ল কাল্টিভেশ্যন ত' এইবাৰ সৰ্বপ্ৰথমে এই টগীয়া ছিষ্টেমটো ষ্টাৰ্ট হৈছিল বাৰ্মা অৰ্থাৎ বৰ্তমানৰ যিটো ম্যানমাৰ ম্যানমাৰত বৰ্তমানে যিটো ম্যানমাৰ তাতে এইটিন ফিফটি ওঠৰশ পঞ্চাছ চনত সৰ্বপ্ৰথমবাৰৰ বাবে ষ্টাৰ্ট কৰা হৈছিল এই টকিয়া ছিষ্টেমটো বাংলাদেশত বা ম্যানমাৰত বৰ্তমানৰ ম্যানমাৰত আৰু আমাৰ ভাৰতবৰ্ষত এই চিষ্টেমটো আহিছে নাই এইটিন নাইনটি ছিক্স ওঠৰশ ছয়ানব্বৈ চনত আমাৰ ভাৰতবৰ্ষত যিটো সৰ্বপ্ৰথমে ষ্টাৰ্ট কৰা হৈছিলে নৰ্থ নৰ্থ বেংগল নৰ্থ বেংগল তন্ধুসকল নিশ্চয়কৈ আপোনালোকে গম পালে যে টকিঅ'টো হ'ল এটা বাৰ্মিছ লেংগুৱেজৰ পৰা অহা শব্দ যাৰ অৰ্থ পাহাৰীয়া খেতি বা শস্যৰ খেতি আৰু যিটো বাৰ্মাত সৰ্বপ্ৰথমে ষ্টাৰ্ট হৈছিল ওঠৰশ পঞ্চাছ চনত আৰু ইণ্ডিয়াত আহিলে আমাৰ ওঠৰশ ছয়ানব্বৈ চনত সৰ্বপ্ৰথমে ষ্টাৰ্ট কৰা হৈছিলে নৰ্থ বেংগলত আৰু এইখিনি আমাৰ ভাৰতবৰ্ষৰ বহুকেইটা উল্লেখযোগ্য ঠাইত মানে উল্লেখযোগ্য ৰাজ্যত এইখিনি কৰা হয় আচলতে হিলি এৰিয়াত কৰা হয় কৰ্ণাটকা ৱেষ্ট বেংগল উৰিষ্যা আৰু কেৰেলা এইখিনি অঞ্চলত মানে গুৰুত্বপূৰ্ণভাৱে এই শস্যৰ খেতি কৰা হয় ইয়াৰ উপৰিও নৰ্থ ইষ্ট ৰিজন আছে নৰ্থ ইষ্ট ৰিজন নৰ্থ ইষ্ট ৰিজনত এই খেতি কৰা হয় কিন্তু ইয়াতে এটা উল্লেখযোগ্য কথা মনত ৰাখিব এই টগীয়া ছিষ্টেমৰ যিটো খেতি এইটোক আমাৰ নৰ্থ ইষ্ট ৰিজনত বেলেগ এটা নামত জনা যায় যিটো হ'ল কি কুমাৰী বুলি জনা যায় কুমাৰী মনত ৰাখিব গুৰুত্বপূৰ্ণ কথা কেতিয়াবা আপোনালোকে এম চি কিউতো পাই যাব যে টকিয়া ছিষ্টেমক নৰ্থ ইষ্ট ৰিজনত কি বুলি কোৱা হয় কুমাৰী ছিষ্টেম বা কুমাৰী বুলি কোৱা হয় বন্ধুসকল নিশ্চয়কৈ আপোনালোকে গম পালে যে এই টগিয়া ছিষ্টেমটো শ্বিফ্টিং কাল্টিভেশ্যনেৰে এটা মডিফাই ৰূপ দুয়োটাৰে মাজত কিছু নহয় কিছু হ'লে মিল আছে আমি শ্বিফ্টিং কাল্টিভেশ্যনত কি পাইছিলোঁ যে শ্বিফ্টিং কাল্টিভেশ্যনত খেতিখিনি কৰা হয় গছ গছনি কাটি দিয়া হয় আৰু ভেজিটেৰিয়ানখিনিক পুৰি দিয়া হয় আৰু সেই পোৰা ছাইখিনি এছখিনি কি কৰা হয় সাৰ হিচাপে ব্যৱহাৰ কৰা হয় কোনো ৰাসায়নিক সাৰৰ প্ৰয়োগ কৰা নহয় এনেকুৱাকৈ মানে খেতিখিনি কৰা হয় আৰু টগীয়া ছিষ্টেমত কি কৰা হয় টগীয়া ছিষ্টেমত হ'ল মানে প্লানটেশ্যন কৰা হয় আৰু তাৰ মাজে মাজে খেতিখিনি কৰা হয় এইবাৰ এই শ্বিফ্টিং কাল্টিভেশ্যন আৰু টকিয়া ছিষ্টেম এই দুটাৰ মাজৰ মিল টকী মিল আপোনালোকে চাব শ্বিফ্টিঙতো তিনিৰ পৰা চাৰি বছৰৰ পিছত লেণ্ড চেঞ্জ কৰা হয় বেলেগ লেণ্ডত শ্বিফ্ট হোৱা হয় শ্বিফ্ট কৰা হয় আকৌ এই টকিয়া ছিষ্টেমতো তিনিৰ পৰা চাৰি বছৰ এটা লেণ্ডত খেতি কৰাৰ পিছত যেতিয়া গছ গছনিখিনি বৃহৎ আকাৰ লয় বা ঘন হৈ যায় সেই সময়ত লেণ্ডখিনি চেঞ্জ কৰি দিয়া হয় তো দুয়োটাৰ মাজত এইখিনি হ'ল মিল মানে দুয়োটাতে শ্বিফ্টিং কৰা হয় মানে ভূমি পৰিৱৰ্তন কৰা হয় তিনি চাৰি বছৰৰ পিছত আৰু এই দুটাৰ মাজত অমিল টকী আছিল অমিলটো হ'ল যে শ্বিফ্টিং কাল্টিভেশ্যনত কি কৰা হয় মাটিখিনি মানে একেবাৰে গছ গছনি কাটি ক্লিয়াৰ কৰি দিয়া হয় মানে বনানিখিনি নিৰ্বনানি কৰা হয় আৰু শ্বিফ্টিং টকগে ছিষ্টেমত কি কৰা হয় গছ গছনিখিনি প্লানটেশ্যন কৰা হয় বা ৰোৱা হয় ত' বন্ধুসকল নিশ্চয়কৈ আপোনালোকে মিলখিনিও পালে মিলটো কি মিলটো হ'ল দুয়োটাৰ মাজত দুয়োটাই তিনি চাৰি বছৰৰ পিছত লেণ্ড শ্বিফ্ট কৰা হয় আৰু দুয়োটাত অমিল কোনখিনি আমি পালোঁ অমিল হ'ল যে শ্বিফ্টিং কাল্টিভেশ্যনত কি কৰা হয় বনানিখিনি নিৰ্বনানী কৰা হয় আৰু টকগেছ চিষ্টেমত কি কৰা হয় প্লানটেশ্যন কৰি বনানীকৰণ কৰা হয় সাধাৰণতে এই ট'কে ছিষ্টেমৰ খেতিটো যিখিনি অঞ্চলত অতি বেছি পৰিমাণে বৰষুণ হয় মানে বৰষুণৰ পৰিমাণটো বেছি যিখিনি অঞ্চলত সেই অঞ্চলবোৰত এই টকিয়া ছিষ্টেমৰ খেতিটো বেছি ভাল হয় আৰু সেই অঞ্চলবোৰতে কৰা হয় এই টকিয়া ছিষ্টেমত আমি তিনিটা ভাগত ভাগ কৰিব পাৰি সৰ্বমুঠ তিনিটা চিষ্টেমত বা তিনিটা প্ৰকাৰত ভাগ কৰিব পাৰোঁ প্ৰকাৰ হ'ল তিনিটা নাম্বাৰ ওৱান ডিপাৰ্টমেণ্টেল টকিয়া দ্বিতীয়তে আছিল লিষ্ট টক্ঞা আৰু তৃতীয়তে আহিল ভিলেজ টকিয়া ত' ডিপাৰ্টমেণ্টেল টক্ঞাৰ বিষয়ে ক'ম ডিপাৰ্টমেণ্টেল মানে কি বুজিম আমি ডিপাৰ্টমেণ্ট আচলতে ইয়াত কোনটো ডিপাৰ্টমেণ্টৰ কথা কোৱা হৈছে ইয়াত ডিপাৰ্টমেণ্ট বলতে আমি যিহেতু আমি এগ্ৰ' ফৰেষ্টি মানে ফৰেষ্টৰ লগত কথা হৈ আছে ইয়াত তো সেইটো আমি ডিপাৰ্টমেণ্টটো ফৰেষ্ট ডিপাৰ্টমেণ্টত ধৰিম মানে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ডিপাৰ্টমেণ্টেলি মানে লেবাৰ লগাই তো এনেকুৱা চিষ্টেমত যিটো প্ৰজ্ঞা চিষ্টেম আছে এই চিষ্টেমত বনানীকৰণৰ বাবে শস্যৰ খেতি কৰা হয় তাকে কোৱা হয় ডিপাৰ্টমেণ্টেল প্ৰজ্ঞা তো ইয়াৰ প্ৰচলন খুব কম আছে তাৰপিছত দ্বিতীয়তে আহি লিজ প্ৰজ্ঞা লিজ মানে হ'ল কিছুসংখ্যক ব্যক্তি আছে যি ব্যক্তিসকলে ডিপাৰ্টমেণ্টেলৰ ফালৰ পৰা বা চৰকাৰৰ ফালৰ পৰা সেইখিনি লিজত লোৱা হয় বা ভাড়াত লয় মাটিখিনি ভাড়াত লৈ মানে খেতিখিনি কৰা হয় যাতে অলপ বেছি পৰিমাণে মাটি লৈ বেছি পৰিমাণে মুনাফা অৰ্জন কৰিব পাৰে তাৰ বাবে এই চিষ্টেমটো কৰা হয় লিজ টজ্ঞা তৃতীয়তে আহিল ভিলেজ টজ্ঞা এই ভিলেজ টজ্ঞা হ'ল আটাইতকৈ বেষ্ট মানে আটাইতকৈ উত্তম বা আটাইতকৈ বেছি ছাকচেছফুল ছাকচেছফুল এই ভিলেজ টজ্ঞাটো উৎকৃষ্ট মানৰ এই তিনিটা টক্ঞা চিষ্টেমৰ ভিতৰত উৎকৃষ্ট মানৰ হ'ল এই ভিলেজ টজ্ঞা এইটো আটাইতকৈ বেছি প্ৰচলন আছে বাকী দুটাৰ প্ৰচলন নাই এই ভিলেজ টজ্ঞাটো আমি সম্পূৰ্ণৰূপে যিখিনি কথা আলোচনা কৰিলোঁ গাঁৱৰ মানুহখিনিয়ে তেনেকুৱাকৈ এই সম্পূৰ্ণ ছিষ্টেমৰ খেতিখিনি কৰি জীৱন যাপন কৰে আৰু যিখিনি অঞ্চলৰ নাম ক'লো আমি সেইখিনিত এইখিনি কৰা হয় ত' বন্ধুসকল নিশ্চয়কৈ আপোনালোকে গম পালে যে টজ্ঞা ছিষ্টেমক আমি তিনিটা ভাগত ভাগ কৰিব পাৰি এটা হ'ল ডিপাৰ্টমেণ্টেল টক্ঞা এটা হ'ল লিষ্ট টজ্ঞা আৰু এটা হ'ল ভিলেজ টজ্ঞা বন্ধুসকল ইয়াৰে মাজত এই তিনিটাৰ মাজত উৎকৃষ্টমানৰ বা ছাকচেছফুল চিষ্টেমটো হ'ল ভিলেজ টকিয়া এই চিষ্টেমৰ কিছু সুফল আছে সুফলখিনি কেনেকুৱা সুফলখিনি হ'ল যে নাম্বাৰ ওৱানত দিয়া হৈছে কম খৰচত অৰণ্য বৃদ্ধি কৰিব পৰা যায় যিহেতু আমি প্লেণ্টেশ্যনৰ জৰিয়তে শস্যৰ খেতি কৰোঁ তাৰ বাবে আমি ক'ব পাৰি যে মানে অতি কম খৰচতে আমি অৰণ্য বৃদ্ধি কৰিব পাৰি ইয়াতে নিবনুৱা সমস্যা কমে নিবনুৱা সমস্যা যিখিনি ব্যক্তিয়ে এই শস্যৰ খেতিৰ লগত বা কৃষি ব্যৱস্থাৰ লগত জড়িত হয় তেখেতসকল নিশ্চয়কৈ এটা কৰ্ম সংস্থান পায় আৰু দ্বিতীয়তে আহিল উৎপাদন বৃদ্ধি হয় ইয়াত উৎপাদন বৃদ্ধি বোলোতে আমি কি বুজিম যে উৎপাদন দুই ধৰণে হয় ইয়াত শস্য যিখিনি আছে ক্ৰপিং কৰা হয় সেইখিনিৰ পৰাও আমি উৎপাদন এটা পাওঁ তাৰ উপৰিও আমি যিটো প্লেণ্টেশ্যন কৰিলোঁ গছখিনি আমাক কাঠ দিয়ে বা মূল্যৱান ফল মূল আদি দিয়ে এইখিনি দীঘলীয়া এটা সময় বা দীৰ্ঘদিনীয়া এটা প্লান হয় যাৰ বাবে আমি নিবনুৱা সমস্যা আৰু উৎপাদনৰ বৃদ্ধিৰ পৰিমাণ ক'ব পাৰি আৰু শেষত আছে খৰচৰ পৰিমাণ একেবাৰে কম তেনেহ'লে এইখিনি আছিল আমাৰ এই প্ৰজ্ঞা ছিষ্টেমৰ সুফল ইয়াৰ সুফল বোলোতে আমি এইখিনি পালোঁ এইবাৰ কুফল যদি আমি কথা ক'ব বিচাৰোঁ কুফলো নথকা নহয় ইয়াত ইয়াৰ কুফলৰ ভিতৰত আছে যে আমি যে মাটিখিনিত খেতি কৰিলোঁ সেই মাটিখিনি কোমল হৈ থাকে আৰু সেই মাটিখিনি কোমল হোৱাৰ ফলত বৰষুণৰ পানীয়ে তাৰ মাটিখিনি খহাই নিয়াৰ এটা সমস্যা থাকে ইয়াৰ উপৰিও লিগেলি এটা মানে সমস্যা আহি পৰে মানে বন যিহেতু ফৰেষ্টৰ অধীনৰ বস্তু সেইখিনিত মানে খেতি বাতি কৰিলে লিগেলি এটা একশ্যনৰ ব্যৱস্থা আহি যায় তো এইখিনি আছিল ইয়াৰ কুফল তো এইবাৰ আমি আলোচনা কৰিম যে এই টজ্ঞা ছিষ্টেমক বিভিন্ন দেশ তথা বিভিন্ন ৰাজ্যত বিভিন্ন নামেৰে জনা যায় ইয়াতে আমি এটা তালিকা বনাই দিম যি তালিকাত আপোনালোকে চাব পাৰিব কোনটো অঞ্চলত বা কোনটো দেশত কি নামেৰে জনা যায় এই টা ছিষ্টেমক টা ছিষ্টেমত বিভিন্ন দেশ তথা বিভিন্ন ৰাজ্যত বিভিন্ন নামেৰে নামাকৰণ কৰা হৈছে ইয়াতে চাব ঝুম কোৱা হয় আমাৰ অসমত ওনাম কোৱা হয় কেৰেলাত পদু কোৱা হয় অন্ধ্ৰ প্ৰদেশ আৰু উৰিষ্যাত ব্যৱহাৰ কোৱা হয় মধ্য প্ৰদেশ লেডিং কোৱা হয় ইণ্ডোনেছিয়াত আৰু কেনিগেন কোৱা হয় ফিলিপাইনছত মিল্পা কোৱা হয় মেক্সিকো ৰে কোৱা হয় ভিয়েটনাম ট'কিয়া কোৱা হয় বাৰ্মা এইটোতো আমি আগতে পাইছোঁ যে বাৰ্মী শব্দ এইটো ট'কিয়া তামাৰি কোৱা হয় থাইলেণ্ডত আৰু চেনা কোৱা হয় শ্ৰীলংকাত আৰু ৰোকা কোৱা হয় ব্ৰাজিল তো উল্লেখযোগ্য এইখিনি আমি আপোনালোকক তালিকা এটা দিলোঁ আপোনালোকে পাৰিলে স্ক্ৰীণশ্বট কৰি ৰাখিব পাৰে তেনেহ'লে আপোনালোকৰ একজামত এইটো এটা সুবিধাজনক হ'ব যদি ইয়াৰ পৰা কোনো কুৱেশ্যন আহে আপোনালোকে এন্সাৰ কৰিব পাৰিব তো বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি টকিয়া ছিষ্টেমৰ ওপৰত আলোচনা কৰিলোঁ ভাল পালে নিশ্চয় এটি লাইক কৰি দিব যিমান পাৰে বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আপোনাৰ মতামতো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব শেষত সুস্থ থাকক সবল থাকক সদায় ইডুকেটৰ ক্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ